খাই এয়া খুৰী হয়। হেল্ল' ফ্ৰেণ্ডছ, এয়া আমাৰ ভতিজা ছোৱালী হয় আহিছে আজি ৰাতিপুৱা। খুব সৰুৰ পৰাই মই তাইক পাইছোঁ, একদম মই যেতিয়া বিয়া পাতিছিলোঁ তাই ইমান সুধিবা নাছিলে, একদম অকণমানি আছিলে। এয়া আহিছে আজি কেইবাবছৰ মূৰত। এয়া এতিয়া মই দেখুৱাই দিছোঁ, চিনাকি কৰি দিছোঁ আপোনালোকৰ লগত। এতিয়া আমি দুইজনীয়ে ব্ৰেকফাষ্ট কৰিম। ৰাতিপুৱা মই লুচি বনাইছোঁ, ভতিজা ছোৱালীজনী আহিছে, সেইকাৰণে ভাবিছোঁ তাই লুচি খাই ভাল পাব। মই লুচি বনাইছোঁ, মোলৈও বনাইছোঁ, ছোৱালী দুজনীলৈও বনাইছোঁ, আৰু লগতে এখন বন্ধাকবি চব্জি বনালোঁ, আৰু চাহ দুকাপো মই এতিয়া বনাম আৰু তাইলৈ, ভতিজা ছোৱালীজনী আৰু মোলৈ। চাহ খাম আৰু এতিয়া ব্ৰেকফাষ্ট কৰিম। মই দেখুৱাই দিছোঁ লুচি, বন্ধাকবি ভাজি এতিয়া খাম আৰু আমি দুজনীয়ে, আৰু দুকাপ চাহ তাইলৈ একাপ, ভতিজা ছোৱালীজনীলৈ একাপ, মোলৈ একাপ। এতিয়া আমি আড্ডা মৰাত ব্যস্ত, একদম খুব আমাৰ জমি থাকে আৰু সিহঁতৰ লগত খুব হাঁহি ধেমালি কৰি থাকোঁ। মোৰ ভাল লাগে, এনেকৈ মোৰ ভাল লাগে যেনেকৈ মই ঘৰত ছোৱালীকেইজনীৰ লগতো হাঁহি ধেমালি কৰি থাকোঁ। আৰু বহুত দিনৰ পিছত, মই প্ৰায় 2-3 বছৰৰ পিছত আহিছে মই কৈছোঁৱে, গতিকে এনেকৈ বহুত লেকচাৰ হয়, বহুত কথা পতা হয়, খুব আড্ডা দি থাকোঁ আৰু ভালো লাগে। মই এতিয়া কৈছোঁ যে ব্ৰেকফাষ্ট কৰা জলদি, আৰু ব্ৰেকফাষ্ট কৰি স্কুলখনত যাওঁ, স্কুললৈ যাম, আমি লৈ যাওঁ, তোমাক স্কুলখনো দেখুৱাই আনো। মোৰ ছোৱালীজনীৰ আজি স্কুল আছে, গতিকে এতিয়া আমি ব্ৰেকফাষ্ট কৰি স্কুললৈ যাম। মই এতিয়া গাড়ীখন মচিছোঁ, বহুত ধূলি পৰি থাকে আৰু সেইকাৰণে যোৱাৰ আগতে ভালকৈ গাড়ীখন মচি লৈছোঁ। আৰু বেলেগ একো মই ড্ৰেছ কৰা নাই আৰু, যি পিন্ধি আছোঁ সেয়ে, কাৰণ ইমান মোৰ সময় নাই ৰাতিপুৱা সময়, আৰু গতিকে যিহেতু তাইক মই আকৌ লৈ আনিব লাগিব 10:00-12:00 স্কুল, তাই প্ৰেক্টিকেল চলি আছে এইকেইদিন, গতিকে মই এনেকৈ যাম। আৰু ইহঁতি জোকাই আছে কিবা কিবি কৈ আছে, ওলাইছোঁ স্কুলত থ'বলৈ ছোৱালী। এয়া এখন মই দেখুৱাই দিছোঁ, মোৰ ছোৱালীজনী স্কুল কেন্দ্ৰীয় বিদ্যালয়ত পঢ়ে, আহি আছে ল'ৰা ছোৱালী, আৰু এইখন আৰ্মি কেম্পাছৰ ভিতৰত দেখুৱাই দিছোঁ। চবটো গ্ৰীণেই আৰু ইয়াত বহুত গছ গছনি থাকে, ভালো লাগে। হাই, এয়া খুৰী হয় মোৰ। আজি অলমষ্ট 3 ইয়াৰ্ছ পিছত গুৱাহাটী আহিছোঁ, মানে ক'ব গ'লে এইটো ছেকেণ্ড ফেমিলি মোৰ। ডিব্ৰুগড়ত থাকোঁ যদিও মানে অহা নহয় প্ৰায় নিজৰ পাৰ্চনেল কিছুমান কামৰ কাৰণে। আজি এতিয়া ইমান বছৰৰ পিছত আহিছোঁ, ভাল লাগিছে। ভণ্টিহঁতো বহুত ডাঙৰ হ'ল এতিয়া, গিফ্টটো আনিছে একদম ইমান ধুনীয়া ধুনীয়া গিফ্ট আনিছে, খুব চুইট হয় দেখিবলৈ, খুব মৰম কৰে ছোৱালীকেইজনী। তাৰপিছতে তাৰপিছতে এতিয়া ভণ্টিক থব আহিছো স্কুলত, আৰু এয়া আৰু একেবাৰে লৈ যাম ছুটি হোৱালৈকে, আৰু আমাৰ খুৰী ভাতিজীৰ এইবোৰে আৰু চলি থাকিব। স্কুল ছুটি হ'ল প্ৰায় 12:00 বজাত বুলি কোৱা হৈছিলে, কিন্তু যিহেতু এক্সাম চলি আছে, প্ৰেক্টিকেল চলি আছে, সময়ৰ কোনো মানে এটা অলপ বেছি দেৰি হৈ যায় কেতিয়াবা, প্ৰায় 1:30 বাজিলে, 1:30 হ'ল এতিয়া। এয়া ল'ৰা ছোৱালী গৈ আছে ঘৰৰ ফালে, স্কুল ছুটি হ'ল, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। আৰু মই যিমান পাৰোঁ দেখুৱাই দিছোঁ আৰ্মিৰ ভিতৰখন, তেওঁলোকে খুব ধুনীয়াকৈ ৰাখে, গছত ৰং দিয়ে, খুব চাফা চিকুণ, খুব ডিচিপ্লিন, এইটোতো আমি সকলোৱে জানো। তেওঁলোকে আৰ্মিসকলে বহুত ডিচিপ্লিন মেইনটেইন কৰে, এইবিলাক তেওঁলোকৰ অফিচ আছে। আৰু অলপ আগত গ'লে আমি মছজিদ দেখিম, এইটো মছজিদ হয়, মন্দিৰো আছে তেনেকৈ, ভিতৰত সকলো ব্যৱস্থা এওঁলোকৰ আছে। ভালো লাগে আহি, একো মানে ভিৰ ভাৰ নাই, একদম লিমিটেড গাড়ী আহিব পাৰি, এইবিলাক সকলো থাকে, এম্বুলেঞ্চ, এই সকলো ভিতৰত আমি দেখিবলৈ পাওঁ আৰু, সদায় আহি থাকোঁ যিহেতু। তেনেকৈ গৈ গৈ মই এতিয়া মেইন ৰাস্তা পামগৈ, আৰু ইয়াতে মই আজি মোৰ ভিডিঅ'টো শেষ কৰিছোঁ। আপোনালোকৰ যদি ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু কমেণ্ট কৰি মোক জনাব হা কেনেকুৱা লাগিলে। বাই বাই।